শৰণীয়া কছাৰী জনগোষ্ঠীৰ একমাত্ৰ উৎসৱ যি বাহ গোহাই উৎসৱ, আৰু কেন্দ্ৰীয়ভাৱে বাহ গোহাই উৎসৱ যোৱাকালিৰে পৰা যি বাগানপাৰাত অনুষ্ঠিত কৰা হৈছে, আজি যি দ্বিতীয় কাৰ্যসূচী, আৰু এই দ্বিতীয় কাৰ্যসূচীত যি ধৰ্মধ্বজা উত্তোলন কৰিব, এই বাহ গোহাই উৎসৱৰ যি ধৰ্মধ্বজা উত্তোলন কৰিব, আৰু এই মুহূৰ্তত উপস্থিত হৈছে যি কেন্দ্ৰীয় যি ইয়াৰ কেন্দ্ৰীয় যি বাহ গোহাই উৎসৱৰ সভাপতি ডাঙৰীয়া যি কাতিৰাম ব্ৰহ্ম, অধ্যক্ষ কাতিৰাম ব্ৰহ্ম ডাঙৰীয়া এই মুহূৰ্তত আহি উপস্থিত হৈছে, আৰু যি বাহ গোহাই উৎসৱৰ আজি যি ধৰ্মধ্বজা উত্তোলন কৰিব, এই যি ধৰ্মধ্বজা উত্তোলন কৰিব মোৰ সহযোগীয়ে সামগ্ৰিক পৰিৱেশ দেখাইছে যে গোসাই ধ্বজা কিছু সময় পিছতে গোসাই ধ্বজা উত্তোলন কৰিব আৰু পতাকা উত্তোলন কৰিব, আৰু যি সদৌ অসম যি শৰণীয়া কছাৰী ছাত্ৰ সন্থাৰ উদ্যোগত আৰু যি বাগানপাৰা আঞ্চলিক শৰণীয়া কছাৰী ছাত্ৰ সন্থাৰ সহযোগত যি শৰণীয়া কছাৰী জনগোষ্ঠীৰ কেন্দ্ৰীয় বাহ গোহাই উৎসৱ এইবুলি যি কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত কৰা হৈছে, আজি যি দ্বিতীয় কাৰ্যসূচী, আৰু এই দ্বিতীয় কাৰ্যসূচীত যি বাহ গোহাই উৎসৱৰ এই যি দ্বিতীয় কাৰ্যসূচীত আজি যি কি যি কাৰ্যসূচীৰ যি পতাকা উত্তোলন কৰিব, যি বাহ গোহাই উৎসৱৰ যি গোহাই ধ্বজা উত্তোলন কৰিব, আৰু ইতিমধ্যে উপস্থিত হৈছে যি কাতিৰাম ব্ৰহ্ম বিটিচিৰ যি অধ্যক্ষ কাতিৰাম ব্ৰহ্ম ডাঙৰীয়া এই মুহূৰ্তত উপস্থিত হৈছে, আৰু যি ধৰ্মধ্বজা উত্তোলন কৰিব, যি গোসাই ধৰ্মধ্বজা উত্তোলন কৰিব কাতিৰাম ব্ৰহ্ম ডাঙৰীয়াই মোৰ সহযোগীয়ে এই ধৰণে সামগ্ৰিক পৰিৱেশ দেখাই আছে। গোসাই ধ্বজা উত্তোলন কৰিলে যি বিটিচিৰ যি অধ্যক্ষ কাতিৰাম ব্ৰহ্ম ডাঙৰীয়াৰ লগতে অন্যান্য যি বিষয়ববীয়াসকল আছে, ইয়াৰে যি উত্তোলক আছে প্ৰবীণ ডেকা শৰণীয়া সভাপতি সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থাৰ, আৰু প্ৰমীলা দাস সভানেত্ৰী যি শৰণীয়া কছাৰী গণতান্ত্ৰিক নাৰী মঞ্চৰ, মহেশ্বৰ শইকীয়া সভাপতি শৰণীয়া কছাৰী যি সন্মিলনী কেন্দ্ৰীয় বাহ গোহাই উৎসৱৰ এই মুহূৰ্তত যি পতাকা উত্তোলন কৰা হ'ল, আৰু বিটিচিৰ যি অধ্যক্ষ আৰু কেন্দ্ৰীয় বাহ গোহাই উৎসৱৰ যি সভাপতি কাতিৰাম ব্ৰহ্ম ডাঙৰীয়া এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে। ছাৰৰ সৈতে কিছু কথা জানিব বিচাৰিম। ছাৰ, তো আজি যোৱাকালিৰ পৰা দুদিন ধৰি ইয়াত শৰণীয়া জনগোষ্ঠীৰ যি জাতীয় উৎসৱ বা গোহাই উৎসৱ অনুষ্ঠিত হৈছে, আৰু আজি প্ৰথম কাৰ্যসূচী হিচাপে ইয়াত বাহ গোহাই উৎসৱৰ মূল পতাকা আৰু লগতে শৰণীয়া জনগোষ্ঠীৰ যিখিনি জাতীয় সংগঠন, এই জাতীয় সংগঠনবিলাকৰ যিখিনি পতাকা উত্তোলন কৰিছে, তো নিশ্চয় ইয়াত জৰিয়তে ইয়াত যি বাহ গোহাই উৎসৱৰ যিখিনি ইম্পৰ্টেণ্ট, যিখিনি মানে তাতে যিখিনি ইম্পৰ্টেণ্ট, এই ইম্পৰ্টেণ্টটো আমি সকলোৱে মানে গম পাওঁ। তো আজি এই বাহ গোহাই উৎসৱৰ যি মূল পতাকাখন মোক উত্তোলন কৰিবলৈ দিছে, তে মই আশা ৰাখিছোঁ যে তেওঁলোক যি মানে শৰণীয়া জনগোষ্ঠীৰ যি বাহ গোহাই উৎসৱ, এই বাহ গোহাই উৎসৱটো ভালে ভালে মানে প্ৰতি বছৰত মানে উদযাপন কৰিবলৈ পাওক, আৰু যি মানে বাহ গোহাই উৎসৱৰ যিখিনি মানে ইম্পৰ্টেণ্ট, ইয়াত যিখিনি মানে গভীৰতা, আমাৰ অসমৰ যিখিনি মানে অন্যান্য জনগোষ্ঠী ইয়াত বসবাস কৰে তেখেতসকলে গম পাওক যে বাহ গোহাই উৎসৱত মানে যিখিনি ইম্পৰ্টেণ্ট। এয়া আছিলে যি কাতিৰাম ব্ৰহ্ম ডাঙৰীয়া বিটিচি যি অধ্যক্ষ আৰু যি কেন্দ্ৰীয় বাহ গোহাই উৎসৱৰ সভাপতি, কেন্দ্ৰীয় বাহ গোহাই উৎসৱৰ সভাপতি কাতিৰাম ব্ৰহ্ম ডাঙৰীয়া, আৰু আজি যি দ্বিতীয় কাৰ্যসূচী, আৰু দ্বিতীয় কাৰ্যসূচীৰ কিছু সময় পিছতে যি বাহ গোহাই উৎসৱৰ এই ইয়াৰ প্ৰতিঘৰ লগতে ইয়াতে বাহ গোহাই উৎসৱৰ যি কাৰ্যসূচী, এই কাৰ্যসূচী বাহ গোহাই উৎসৱৰ অন্তিম কাৰ্যসূচী ইয়াতে অনুষ্ঠিত কৰা হ'ব।